তোমালোকে যদি আহিছা যে ক্লাছ 10 মেথমেটিক্সৰ চেপ্টাৰ নম্বৰ 2 পলিনমিয়েলছ বহুপদৰ এক্সাৰসাইজ নম্বৰ 2.1 তোমালোকে যদি আজি শিকো বুলি যদি আহিছা তেতিয়াহলে হয় ঠিক ভিডিওতে আহিছা কিন্তু ভিডিওটো শেষলৈকে চাই ৰবা তেতিয়াহে সকলোবিলাক কথা বুজি পাবা আৰু এক্সাৰসাইজ 2.1 আজি এই চেপ্টাৰত এটো ভিডিওতে কমপ্লিট হ'ব আৰু যোৱাকালি আমি কি পঢ়িছিলো ইয়াৰ আগৰ ভিডিওত পঢ়িছিলো যে বহুপদৰ শূন্য মানে কি তাৰ জ্যামিতিক অৰ্থ কি বহুপদ এটা জ্যামিতিকলি কি বুজাই থাকে হিয়া পঢ়িছিল লিনিয়াৰ পলিনোমিয়েল এটা কেনেকৈ কি বুজায় আৰু দ্বিঘাত বহুপদ এটা জ্যামিতিকলি কি বুজায় তাৰ শূন্য মানে জ্যামিতিক অৰ্থটো কি হিয়া আমি পঢ়িছিল আগৰ ভিডিওবিলাক তোমালোকে চাই লবা যদি আগৰ ভিডিওবিলাক চাই লোৱা তেতিয়া এতিয়া পঢ়াই থকা ভিডিওবিলাক সোনকালে বুজি পাবা আৰু তাকে নহলে বুজি নাপাবা সেইটো কাৰণে আগৰ ভিডিওখিনি চাই আহিবা তেতিয়া এইটো ভিডিও চোৱা যদি চালা ঠিক আছে এতিয়া আমি এক্সাৰসাইজ 2.1 হলে আগবাঢ়ো এক্সাৰসাইজ 2.1 ইয়াত কুৱেশ্যন এটাই আছে আৰু কুৱেশ্যনটোত কি দিছে ইয়াত কিছুমান 2D গ্ৰাফ দিয়া আছে xy xo x dash yo y dash দিয়া আছে আৰু ইয়াত কিছুমান গ্ৰাফ দিয়া আছে সেই গ্ৰাফটো চাই পেলাই আমি ক'ব লাগিব যে ইয়াৰ শূন্য কেইটা আছে কিমানটা শূন্য আছে শূন্যৰ সংখ্যা কিমান প্ৰথমটো চিত্ৰ এনেকৈ দিয়া আছে আৰু এটো ফাৰ্ষ্ট আৰু গ্ৰাফটো কেনেকৈ মাৰি থৈছে এনেকৈ এটা ৰেখা এডাল x axis এডাল y axis আৰু গ্ৰাফডাল কোনডাল যিটো পলিনোমিয়েল বহুপদটোৰ লেখডাল কেনেকৈ দিয়া আছে এডাল হৈছে বহুপদটোৰ লেখ p of x ৰ লেখ কোনডাল দিয়া আছে এডাল p of x ৰ লেখ ঠিক আছে এতিয়া চোৱা এই বহুপদটোৰ শূন্য কিমান বহুপদটোৰ শূন্য মানে কি আছিল সেই গ্ৰাফডালে x অক্ষ এডাল x অক্ষ কোনটো বিন্দুত কাটিছে সেইটোই সেই বিন্দুটোত থকা x ৰ স্থানাংকটো হৈছে শূন্য ইয়াত চোৱা এখন x অক্ষডালক এই যেডাল লাইন এই লাইনডালে কেতিয়াবা x অক্ষডালক কটাৰ সম্ভাৱনা আছেনে তুমি ক'বা আছে কেনেকৈ কাটিব চোৱা এইটো দিশত একদম পোনে পোনে গৈ থাকিব এইটো দিশত পোনে পোনে ইফালে আহি থাকিব এনেকুৱা কেতিয়াও সিচুৱেশ্যন নাহে যে এই ৰেখাডালে এই x অক্ষডালক কাটিব তেনেকুৱা কোনো সিচুৱেশ্যনে নাহে 0 নাম্বাৰ অফ 0 কিমান নাম্বাৰ অফ 0 মানে শূন্য নাই এটাও নাই সেইটো কৈছে এটাও নাই সেকেন্ড গ্ৰাফটো চোৱা সেকেন্ড গ্ৰাফটো কি দিছে x dash y dash সেকেন্ড গ্ৰাফটো এনেকুৱা ধৰণৰ দিছে এনেকৈ দিছে এইটো p of x ৰ গ্ৰাফ এতিয়া কোৱা ইয়াত শূন্যৰ সংখ্যা কিমান হ'ব সিমান হ'ব যিমানটা বিন্দুত x অক্ষডালত কাটিছে x অক্ষডালত কেইটা বিন্দুত কাটিছে এটা বিন্দুত কাটিছে ইয়াৰ শূন্য কিমান হ'ব তেতিয়াহ'লে 1 আৰু কথা দেখিছোঁ জানো নাই কথা ই এফালে এনেকৈ গুচি আহিব ই এফালে পোনে পোনে ওপৰলৈ গুচি যাব কেতিয়াও নাকাটে এটাই শূন্য আছে থাৰ্ডটো চোৱা থাৰ্ডটো এনেকৈ দিছে এইফালদি এনেকৈ গৈছে ইয়াত পাছে এনেকৈ আহিছে আহি পেলাই আকৌ এনেকৈ গুচি গৈছে এইটো হৈছে লেগটো ইয়াত চোৱা এই লেগটোৱে p of x ৰ লেগ কোনডাল এডাল এনেকৈ এডাল হৈছে p of x ৰ লেগ এই p of x ৰ লেগডালে x অক্ষডালক কেইটা বিন্দুত কাটিছে এটা ইয়াত কাটিছে এটা ইয়াত কাটিছে
এটা ইয়াত কাটিছে তিনিটা বিন্দুত কাটিছে এই তিনিটা বিন্দুৰ কাৰণে ইয়াত এটা xৰ ভ্যালু পাম ইয়াত এটা xৰ ভ্যালু পাম ইয়াত এটা xৰ ভ্যালু পাম মানে তিনিটা শূন্য আছে হা পলি এই বহুপদটো কেটা শূন্য আছে তিনিটা শূন্য আছে বুলি গম পালো এটো লেখৰ পৰা তাৰছত 4 নম্বৰটো চাও 4 নম্বৰটো ভালকে গুৰুত্ব দি ভিডিওটো শেষলৈকে চালে ভাল হ'ব বুজি পাবা তেতিয়া খেলি মেলি নাথাকে let x o x dash y y dash এটো কেনেকৈ দিয়া আছে যে বস্তুটো ইউ শেপত আছে ইয়াতে এনেকৈ আছে ই ক'বাত কৰবা কটা সম্ভাৱনা আছে নে ই ক'বাত কটা সম্ভাৱনা আছে নে ওপৰলৈ গৈ x অক্ষ ওপৰত x অক্ষ নাই কিটো নাকাটি যিমান কাটিলে ইয়াতে কাটিলে কেটা বিন্দুত কাটিলে এটা বিন্দু ইয়াত কাটিছে আৰু এটা বিন্দু ইয়াত কাটিছে এই দুটা বিন্দুতে কাটিছে ইয়াৰ শূন্য সংখ্যা কিমান হ'ব তেতিয়াহলে ইয়াতো দুটা শূন্য থাকিব ইয়াত এটা x ভ্যালু পাম ইয়াত এটা x ভ্যালু পাম দুটা x ভ্যালু পাম সেই ভ্যালু দুটাই হ'ব এই বহুপদটো শূন্য লেফট টু চাই পেলাই গম পাব লাগিব হেতু 4 নম্বৰ এটা 5 নম্বৰটো মই কি ইয়াত কি দিম 5 নম্বৰটো কেনেকৈ দিছে এটা খলাই দিও 5 5 নম্বৰটো এনেকুৱাকে দিছে এনেকৈ আহি পেলাই এনেকৈ গুচি গৈছে সৰি এনেকৈ উঠি আকৌ এনেকৈ আহিছে হল এনেকৈ আহিছে এইটো হৈছে কাৰ্ভ ইয়াত কেটা বিন্দুত কাটিছে এটা এটো এটা এটো এটা এটো x axis ডালৰ কেটা বিন্দুত কাটিছে এটা এটো এটা এটো এটা এটো আৰু এটা এটো 1 2 3 4 চাৰিটা বিন্দু চাৰিটা বেলেগ বেলেগ x ৰ ভ্যালু পাম আৰু সেই চাৰিটা ইয়াত শূন্য সংখ্যা কিমান দিতা হলে শূন্য সংখ্যা 4 তাৰ পাছত 6 নম্বৰটো চোৱা 6 নম্বৰটো এতিয়া কোটা জেগা নাই কেনে ইয়াত আকিম মই দিম আগতে বস এটা কি এটো 6 নম্বৰ এটো কি হৈছে ইয়াত এনেকৈ কাটিছে এনেকৈ আকৌ টাচ কৰিছে টাচ কৰি পেলাই y এক্সিছৰ ফালে গৈছে ওপৰত লাগিছেগে তাৰ পাছত আহি ইয়াত আকৌ এনেকৈ টাচ কৰিছে x এক্সিছত কৰি পেলাই আকৌ ওপৰলৈ গৈছে এতিয়া এইটো চোৱা এইটো কি হৈছে এই টাচ কৰি গৈছে হা এনেকৈ টাচ কৰি গৈছে ইয়াৰ শূন্য কিমান হ'ব তেতিয়াহ'লে এটা বিন্দুত কাটিছে ইয়াত কোনোবা এটা বিন্দু টাচ আছে দুটা বিন্দু ইয়াত এটা বিন্দু টাচ আছে তিনিটা বিন্দু হল ইয়াত কেটা তেতিয়াহ'লে শূন্য আছে ইয়াত এটা বিন্দুত কাটিছে ইয়াত এটা বিন্দুত কাটা নাই কিন্তু টাচ কৰিছে ইয়াত এটা বিন্দুত কাটিছে এটা শূন্য ইয়াত টাচ কৰিছে তাৰ মানে ইয়াতো এটা শূন্য ইয়াতো টাচ কৰিছে ইয়াতো শূন্য এতিয়া ক'বা যে কাটা আৰু টাচ কৰা দুটাটো বেলেগ বস্তু তেতিয়া কি হ'ল ইয়াত কটাঘটি কৰা হলে এনেকৈ কটাঘটি কৰা হলে দুটা শূন্য একনত বাঢ়ি গ'লহেঁতেন এটা এইখিনিত এটা এইখিনিত এনেকৈ তললৈ আহিলেহেঁতেন কিন্তু টাচ কৰাৰ কাৰণে এটাই শূন্য পাইছোঁ মানে সেইটোৱেই হা টাচ কৰাৰ কাৰণে এটাই শূন্য পাইছোঁ কিন্তু কটাঘটি কৰা হ'লে কি হ'লহেঁতেন এডাল এনেকৈ তললৈ আহিলেহেঁতেন তেতিয়া এনেকৈ তললৈ অহা হ'লে কটাঘটি কৰিলেহেঁতেন আকৌ ওপৰলৈ যাওঁতে আৰু এটা শূন্য বাঢ়ি গ'লহেঁতেন যদি ইয়াত কটাঘটি কৰিলেহেঁতেন তেতিয়াহ'লে এটা দুটা তিনিটা এইকণত দুটা পাঁচটা শূন্য পালোহেঁতেন কিন্তু টাচ কৰিছে এটা কাৰণে কাৰণ শূন্যকেইটা 1 2 3টা শূন্য টাচ কৰাৰ কাৰণে শূন্য তিনিটা হ'ল এই তিনিটাই হ'ব ইয়াৰ শূন্য তো এইটো হৈছিলে এক্সাৰচাইজ নাম্বাৰ 1 কমপ্লিট ইয়াৰ পাছত যে বহুপদ এটাৰ শূন্য আৰু সহগৰ মাজত সম্পৰ্ক নেক্সট লেকচাৰ তেতিয়া তোমালোকে এইটো সুন্দৰ লেকচাৰ আহিবলৈ গৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়া যাতে নেক্সট ভিডিঅ'টো দিয়াৰ লগে লগে তোমালোকে পোৱা আৰু শেষলৈকে চোৱাৰ কাৰণে বুজি পাইছা হয়তো শেষলৈকে চোৱাৰ কাৰণেহে বুজি পাইছা আৰু কাগজ কলম লৈ পেলাই গোটেইখিনি লিখি পেলোৱা যিখিনি পঢ়ালোঁ কথাখিনি লিখি পেলোৱা